এতিয়া গৈ আছো নামঘৰলৈ, তো হুঁচৰি নামঘৰতে ফাৰ্ষ্ট মাৰিব, চ' তালৈ গৈ আছোঁ। এয়া মই ফুল ৰেডি হৈ আছোঁ, ওলাই এয়া গামোচা লৈ আছোঁ। চ' ভিডিঅ'টো চাই থাকিব, একেবাৰে তাত গৈ দেখাম। ঢুলীয়া ওলাই আছে, হেপি বিহু, হেপি বিহু। চ' এইখন আমাৰ নামঘৰ গেট বনাই আছিলে, এতিয়ালৈকে কমপ্লিট হোৱা নাই, যদি কমপ্লিট হোৱাৰ পিছত দেখামগৈ আৰু বৰগাঁও নামঘৰ। চ' ফাইনেলি পাই গ'লোহি নামঘৰ। এয়া আছে নামঘৰ, এয়া ৰাজহুৱা পুখুৰী। এতিয়ালৈকে বিহু ষ্টাৰ্ট নাই কৰা মেবি, ত' তাত গ'লে গম পাম একেবাৰে। Thank you.
আমি সহা কিখক থাকিলেহে
বিহু থাকিব বিহু থাকিলে অসমীয়া থাকিব আৰু অসমীয়া থাকিলে অসম থাকিব গতিকে তেখেতলৈ আমি স্মৃতি সজীৱ কৰি ৰাখিবৰ বাবে এভাগী আদৰণি পত্ৰ গ্ৰহণ কৰিলোঁ।